Hello friends, namaskar. Swagatam janaisu Bhavnaaz blog lai. Aji apunalokol lai moi anisu eti kawai masor recipe. Ekedin moi ahibo pora nasilu jehetu mo loratur porikha soli ase. Ekarone somoy milabo pora nasilu. Aji somoy milai kiba kori loi ahisu e recipe tu. Nahole ako apunaloke mok pahoriya jabo nohoy janu. Eya tengesi hak sao mor sadar uporote cartoonot kene goi gojise kimman bur tengesi bohut ughali pelalu. কিন্তু আজি ভাবিলু ইয়াক ভালগামেটি ব্যৱহাৰ কৰো যেতিয়া টেঙেচি হাকৰ বহুত ভিটামিন আছে বহুত গুণ আছে ক্যালসিয়াম আছে পটাসিয়াম আছে আয়ৰণ আছে আৰু কিমান কি গুণ আছে হে আপোনালোকে ডক্টৰ ৰেনিবাৰ চেনেলটো গৈ চাব পাৰে ডক্টৰ ৰেনিজ হেলদি ওয়ে বুলি আছে চেনেলটো মই ধুনিয়া কৈ বুজাই দিছে কোনবিধ হাকৰ কিমান গুণ কিমান ভিটামিন আৰু টেঙেচি হাক গৰমত খুব ভাল পেটৰ কাৰণে খুব ভাল আমাৰ মুখৰ ৰুচিও হলাই আৰু মুখৰ ৰুচি হলাবৰ বাবে এনেকুৱা ধৰণৰ খাদ্যবোৰ আমি মাঝে মাঝে খাই থাকিব পাৰিলে ভাল এয়া নহলে টেঙেচি হাকে আকৌ ভাবে মই মানে নিজে নিজে গজু কাৰণে মোক মানে ইমান অবহেলা কৰে হে ভাবিলু আজি টেঙেচি হাককে বনাও এয়া কিমানবোৰ টেঙেচি হাক গজিছে চাওকচোন ya kiman bur palu dengan siha ya ini hal kau ini barman thui ya ya aku mixit pisi lus tuh liat dong aji pertama baru babe dengan siha guna moy aku teh mau ayo guna kue sil lo belek kue aji lo moy belek kue guna aji sih itu apa nalo kesai lagi boleh kalau ke aru ya mas sao local mas potharor mas kemarin usaror potharor jadi mas mare manusia mas thore jadi aku kene kue diye আগতেও খালো মাগৰ বহুত আৰু ইয়া হিঙি আৰু কাৱৈ আছে ইয়া কাৱৈ কেইটামান উলিয়াই লৈছোঁ ৰ'দত থৈ দিছিলোঁ তিনি ঘণ্টামান মৰক বুলি কিন্তু নাই নমৰিলে পানী দিয়াৰ লগে লগে আকৌ জি উঠিছে ইমানেই শক্তিশালী এই মাছবোৰ ইয়া মোৰ বিলাহী গাৰ্ডেনৰ দুই এটিকৈ পকিবলৈ লৈছে ইয়া চেৰি টমেট' অলপ বেলেগ ধৰণৰ ৰঙালাওটোৰ দৰে দেখিবলৈ ইমান মৰম লগা নহয়নে এতিয়া ৰ'দ দিছে গতিকে বিলাহীবোৰ পকিবলৈ লৈছে এয়া টেঙেচিখিনি মই মিক্সিৰ জাৰত পিচিবলৈ লৈছোঁ এয়া পিচা হৈ গ'ল চাওক চেকনিৰে চেকনিৰে এতিয়া মই জুচখিনি উলিয়াই ল'ম আপোনালোকেও মাঝে মাঝে এই এনেকুৱা ধৰণৰ ৰেচিপিবোৰ বনাই খাব খাবলৈ খুব ভাল পাব মুখৰ ৰুচিও আনে ঘূৰাই গৰমত খুব ভাল এয়া মাছকেইটা চাওক বাছি লোৱাৰ পিছতো জীয়াই আছে হালধি নিমখ দিলোঁ এতিয়া ভাজি ল'ম মাছকেইটা মাৰিবলৈ বেয়া লাগিল কাৰণে মই তেনেকৈয়ে কেৰাহীত দিলোঁ আপোনালোকে বাৰু মাৰি লয় নেকি এনেকৈ দিলে চাওকচোন জঁপিয়াই আছে কেৰাহীটো আমি নন ভেজিটেৰিয়ানবোৰে খাওঁ আৰু এনেকৈ ভেজিটেৰিয়ানসকলে বেয়াও পাব পাৰে দেখিলে খোৱা বস্তুৱে যিহেতু আৰু এইবিধ এইবিলাক মাছৰ বহুত ভিটামিন আমি মাজে মাজে খাই থাকিব লাগে বহুত শক্তিশালী এই মাছবোৰ আৰু এইটো লোকেল পানী লাও আমাৰ গাঁৱৰ মানুহে মোক দি গৈছে বিক্ৰী কৰে মাজে মাজে এনেকৈ মোৰ তাতে লোকেল পাচলি আমাৰ বাটেৰে লৈ যায় বিক্ৰী কৰিবলৈ আৰু মোক মাজে মাজে দি যায় এনেকৈ পইচা দিওঁ অৱশ্যে এনেই নিদিয়ে মাছখিনি বজা হৈ গ'ল এয়া মই জিৰা দিছোঁ কেৰাহীত আৰু জিৰাখিনি দিয়াৰ লগে লগে মই এনেকৈ তেলৰ পৰা আঁতৰাই লৈছোঁ জিৰাখিনি মই পেষ্ট বনাম খুন্দনাত খুন্দি পেলাই আজি এইটো ষ্টাইলত জিৰা দিম মই খাবলৈ খুব ভাল লাগে এনেকৈও এয়া শুকান জলকীয়া এটা দিছোঁ ভাঙি পিঁয়াজ এটা এয়া পানীলাওখিনি মই এনেকুৱা আকাৰত কাটি লৈছোঁ আপোনালোকে বেলেগ আকাৰতো কাটিব পাৰে এইটো নিজৰ কথা
আজি অলপ বেলেগ কৈ বনাম যিহেতু সেইকাৰণে পানী লাওখিনি অলপ বেলেগ ষ্টাইলত কাটিছোঁ বেছিকৈ ভাজিব লগা হোৱাই নাই মোৰ যিহেতু সাৰ নিদিয়া গাঁৱৰ পানী লাও মঙলীয়া ফ্ৰেছ একদম তৎক্ষণাতে সিজি গৈছে আৰু খাবলৈ খুব ভাল লাগে খুব টেষ্টি হয় এইবোৰ আমাৰ যিবোৰ সাৰ নিদিয়া পাচলি আছে খাবলৈ খুব ভাল লাগে হালধি আৰু নিমখ দিছোঁ নিজৰ আন্দাজ মতে বেলেগ মচলা মই ব্যৱহাৰ কৰা নাই খালি জিৰাখিনি দিছোঁ আদাও দিয়া নাই নহৰুও দিয়া নাই অকল পিঁয়াজ আৰু জিৰাৰে বনাইছোঁ আজি আৰু খাবলৈ খুব সোৱাদ লগা হৈছিল আপোনালোকেও ঘৰত ট্ৰাই নিশ্চয় কৰিব এবাৰ হ'লেও মই গৰম পানী দিছোঁ আৰু এতিয়া এই জুচখিনি দিছোঁ টেঙেচি শাকৰ জুচখিনি আৰু তাৰপিছতে মই এতিয়া জিৰাখিনি দিম পেষ্ট বনাই লৈছোঁ জিৰাখিনি এয়া জিৰাখিনি ফ্ৰেণ্ডছ আপোনালোকে যদি মোৰ আজিৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত চিনাকি সকলোৰে লগত শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ যদি মোৰ চেনেললৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ ধন্যবাদ টেক কেয়াৰ বাই বাই ফ্ৰেণ্ডছ চি ইউ এগেইন